গুৰুদেৱ ৰৈ আছে কিয় শিৱহীন বিবিধ মন্ত্ৰ কৰি উচ্চাৰণ পূৰ্ণাহুতি যজ্ঞত অনতি পলমে কোন কোন তই আৰু কাৰ অনুমতি লৈ প্ৰৱেশিলি মোৰ এই যজ্ঞস্থলী কিয় পিতা ইমান সোনকালে পাহৰিলানে কন্যাক তোমাৰ এই কন্যা মই সতী আহিছিলো হে পিতা যজ্ঞৰ বাৰ্তা শুনি সতী হয় পিতা সতী মোৰ মৰিল সিদিনাই যিদিনাই তাই এই পিতৃক অৱমাননা কৰি বিলীন হৈছিল সেই ভূতৰ বুকুত সতীৰ প্ৰেতাত্মা তই যা আঁতৰি যা মোৰ সন্মুখৰ পৰা পিতা পিতৃ মোৰ চিৰপূজ্য দক্ষ প্ৰজাপতি তুমি নহবা নিষ্ঠুৰ নিজ কন্যাৰ বাবে পিতৃৰ আলম চিৰকাল মুকলি দুৱাৰ কাৰ সাধ্য প্ৰতিৰোধ কৰিব তাক কোৱা পিতা কেনি আছে শিৱৰ আসন শিৱক দিবলৈ ৰাখিছেনে বেলপাত আৰু নৈবেদ্য শৰাই শুন যজ্ঞকৰ্তা নিজেই মই দক্ষ প্ৰজাপতি মোৰ এই সুমহান যজ্ঞস্থলীত নাই তোৰ সেই জটাধাৰী শংকৰৰ আসন আৰু শুন তোৰ এই লগৰীয়া পিখাজ ভূতক ততালিকে দে দূৰ কৰি তুমি আজি কিয় কৈছা ইমান উন্মাদ যাক তুমি ভূত বুলি কৈছা পিতৃ সেয়া পিতাই নন্দী আৰু পিংকী পুত্ৰ তুল্য মোৰ প্ৰাণৰো অধিক প্ৰভুৰ আদেশ মতে আহে মোৰ তব যজ্ঞ পূৰ্ণময় কৰিবৰ হেতু মুখ বন্ধ কৰ বিখাসিনী নলবি সেই প্ৰেতৰ নাম মোৰ এই পবিত্ৰ যজ্ঞস্থলীত অনহতি দক্ষৰ সভাত কেনুৱা সাজপাৰ আৰু সন্যাসিনীৰ বেকেৰে প্ৰৱেশৰ নাই অনুমতি নালাগে ভাবিবই দিনহীনা কন্যাৰ কাৰণে লাগে যদি কল্যাণ নিজৰ লাগে যদি কল্যাণ যজ্ঞৰ এতিয়াও পিতা ভক্তিভাৱে ৰৈ কৃপা ভিক্ষা কৰা দয়ালু শিৱ প্ৰজাপতি তুষ্ট হ'ব দেৱতী নয়ন অচিৰেই পূৰ্ণ হ'ব তোমাৰ মনৰ কামনা এই বিখাসিনী জানি লবি এটি কথা ধ্ৰুৱ সত্য বুলি ৰুদ্ৰ তোৰ অতি ক্ষুদ্ৰ এই দক্ষ ৰাগ মায়াৰ চাতুৰি খেলি সেই পিখা শংকৰে শ্মশানৰ ভূত প্ৰেত লগত লৈ প্ৰলয়ৰ তাণ্ডৱ নাচি নোৱাৰে তলাব মোক নোৱাৰে ৰুধিব মোক কোনে কৰে ভয় তাক ভিৰুৰ দৰে নুশুনাবি আৰু সেই শংকৰৰ নাম নাগাবি শিৱৰ যজ্ঞ নিজে এই কপি বহুটিৰ কল্যাণ শিখৰ অৱশ্যেই গৰ্ব সৰ্ব হ'ব মোৰ দাম্ভিক পিতৃ পিতা তুমি এতিয়াও চোৱাচোন জ্ঞান চক্ষু মেলি ব্ৰহ্মা বিষ্ণু মহেশ্বৰ অভিন্নজন পতি মোৰ বিশ্বপতি দেৱতী নয়ন
তেওঁৰে অধীন আজিয়ে বিশ্ব চৰাচৰ। বিকাশিনী নুশুনাবি আৰু সেই শংকৰৰ নাম জানো মই ভালদৰে সেই শংকৰৰ মহিমা জটাধাৰী শংকৰ ডিঙিতাৰ সৰূপৰ মালা গাতার ভস্ম ধুলা বিস্তান করি নাম লোৱা নীলকণ্ঠৰ বিভৎস আকৃতি আঁতৰি যা পিশাচিনী মোৰ সন্মুখৰ পৰা আঁতৰি যা। প্ৰাণৰ দেৱতা শিৱ শংকৰ তেনেভাৱে অপমান কৰি কিয় কষ্ট দিছা মোৰ অন্তৰ। তুমি এবাৰ ভাবি চোৱাচোন পিতা, পত্নীৰ আগত স্বামীৰ নিন্দা কৰিলে পত্নীয়ে বাৰু কেনেকৈ সহ্য কৰি থাকে। পিতা মোক স্বামী নিন্দা নুশুনাবা, পিতা মোক স্বামী নিন্দা নুশুনাবা। তোৰ এই অপবিত্ৰ হাতেৰে কিয় স্পৰ্শ কৰিলি মোৰ চৰণ? যা আঁতৰি যা। একেবাৰে নাহি মূলতি য'ত নাই স্বামীৰ নিন্দা, য'ত নাই তপস্যাৰ অখণ্ড ধাৰণ, তালৈকে গুচি যাম পিতা। ৰন্ধে বিন্ধে মোক পাপৰ শব্দৰে। হে প্ৰভু, তোমাৰ কথা নুশুনি আজি মই হাতে পালো প্ৰতিফল। স্বামীৰ নিন্দা শুনি আজি মোৰ জীৱন হৈছে নিষ্ফল। হে প্ৰভু, ক্ষমা কৰিব সঠিক তোমাৰ। তুমি য'তেই আছা অন্তিম সময়ত মোৰ সহস্ৰ মিনতি তোমাকেই যেন জন্মান্তৰে স্বামী ৰূপে পাওঁ। বিদায় প্ৰভু, বিদায় দেৱী। তুমি সঁচাকৈয়ে গুচি গ'লা।
যাবলৈ দিয়া উন্মাদিনী পৰিছে ভাগৰি। গুৰুদেৱ ৰৈ আছে কিয়? শিৱহীন বিবিধ মন্ত্ৰ কৰি উচ্চাৰণ পুণ্যাহুতি দিয়ক যজ্ঞত অনতি পলমে। কি কৰিলি হতি? কিয় তই কাল হৰপিনি গৈ দংকন কৰিলি মোৰ ব্ৰহ্ম তালু? হতি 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 ক্ষতি জননী অপবিত্ৰ নকৰিবা তোমাৰ স্পৰ্শ। এই মই তিনি ৰেখা কৰিলংঘন এই স্থান আমি কৰো পৰিত্যাগ। হতি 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 হতি
ইয়ার জেউতি অতি হঠাৎ প্রাণ কিয় হল চমকিত কঠিন অন্তৰ মোৰ কৈছে চঞ্চল হতে হতে অধুময় পাখি যে কুমলিয়া দেখা ওকে গ্লানি মন মুখনিয়া কারুসর চাপিলে যায় মুকুট তাতে দূর হৈ যায় তেনেখেন প্ৰাণ প্যাকতি মই লেৰেলি অতি মই প্ৰাণ জেউতি ৰচিলো সংসাৰ তোমাকে বুকুত গাবতে কিয় আখি নিমিষতে হৃদয় বিদাৰি শ্মশান নিবাসী হৈ উৰি গুচি গলা হতে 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 কত মই প্রাণর মাধুরী কত কত মই প্রাণর মাধুরী কত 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 মই প্রাণর মাধুরী ধরিব ভালে কি সময় চিনি পাবি দক্ষ দয়াখেন দয়াখেন ওই অহা কাল কাল সময় শক্তি হোক সরকার
অধিকার গৈ পাতকি ধ্বংসক দিবা আজ্ঞা প্ৰভু হাতী হাতী কোনে কয় ঘটি নাই বুলি আগে আছিল ঘটি মোৰ মহাৰত্ন হৈ সিয়াৰি মাজত শুই আছে কতি মোৰ আপোন মনেৰে বলা হতি আমি এতিয়া যাত্ৰা কৰোঁ কৈলাশ ধামলৈ হতি বলা হতি আমি এতিয়া যাত্ৰা কৰোঁ কৈলাশ ধামলৈ হতি বলা হতি আমি এতিয়া যাত্ৰা কৰোঁ কৈলাশ ধামলৈ হতি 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 যাও হতি দে কান্ধে লৈ ত্ৰিভুৱন মই কৰিম ভ্ৰমণ হতি দেহ কান্ধে দয়া হতি দেহ কান্ধে হয়া সদে অস্থিৰ হয়া বিষাদিত মন আৰে বিষাদিত
যদি হয়